আজি 9 আগষ্ট। ব্ৰিটিছ আমোলৰ পৰা দেশ ৰক্ষা কৰিবলৈ 1942 চনৰ আজি দিনটোত ভাৰতীয় আন্দোলনৰ আৰম্ভ হৈছিল। এই আন্দোলনৰ মুক্তি সেনানীৰ সদস্য বাৰবুজীয়া অঞ্চলৰ হেমৰাম পাটৰ আৰু কপাহেৰা অঞ্চলৰ গুণাভিৰাম বৰদলৈ ৰহা জোঙাল বলহুগড়ৰ কছাৰীবৰী দলঙত 1942 চনৰ 26 আগষ্টত ইংৰাজক পথ অৱৰোধ কৰিবলৈ গৈ ইংৰাজৰ গুলীত দেশৰ বাবে প্ৰাণ আহুতি দিয়ে। ব্ৰিটিছে বীৰ শ্বহীদ কেইগৰাকী বাৰবুজীয়া বুলি গম পাই পুনৰ 28 আগষ্টত বাৰবুজীয়াত আক্ৰমণ চলাই বীৰ শ্বহীদ তিলক ডেকাক গুলীয়াই হত্যা কৰে। আজি 9 আগষ্টৰ দিনটোত মুক্তি সেনানীৰ সদস্য কেইগৰাকী সোঁৱৰি মৰিগাঁৱৰ বাৰবুজীয়াত 42ৰ বীৰ শ্বহীদ গুণাভিৰাম বৰদলৈ, হেমৰাম পাটৰ আৰু তিলক ডেকাক শ্ৰদ্ধাঞ্জলি জনোৱা হয়। অসম ৰাজ্যিক সাংবাদিক সন্থাৰ মৰিগাঁও জিলা সমিতি, মুক্তিযুঁজাৰু সন্তান সন্ততি সমিতি আৰু বাৰবুজীয়া 42ৰ শ্বহীদ দিৱস উদযাপন সমিতিৰ যুটীয়া প্ৰচেষ্টাত বীৰ শ্বহীদ তিনিগৰাকীৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ, বন্তি প্ৰজ্বলন আৰু পুষ্পাঞ্জলি অৰ্পণ কৰা হয়। অনুষ্ঠানত মাল্যাৰ্পণ কৰে মৰিগাঁও জিলা মুক্তিযুঁজাৰু সন্তান সন্ততি সমিতিৰ সভাপতি ভৱেন্দ্ৰ নাথ মহন্তই আৰু বন্তি প্ৰজ্বলন কৰে সভাপতি মিলন ৰাজকুমাৰে। এই অনুষ্ঠানৰ আগধৰে সদৌ অসম সাংবাদিক সংস্থাৰ মৰিগাঁও জিলা সমিতিৰ সম্পাদক মিণ্টু কুমাৰ মেধিয়ে তিনিগৰাকী বীৰ শ্বহীদৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে নগাঁও জিলা পৰিষদৰ বাৰবুজীয়াৰ সদস্য যতীন দাস, হেমন্ত কুমাৰ ডেকাকে ধৰি বহুকেইজন বিশিষ্ট ব্যক্তিয়ে। আজি আমি তিনিগৰাকী বিশেষকৈ বৰণ্য শ্বহীদ স্বাধীনতা সংগ্ৰামী হেমৰাম পাটৰ, গুণাভিৰাম বৰদলৈ আৰু তিলক ডেকাদেৱক আজি স্মৰণ কৰিছোঁ আৰু তেওঁলোকৰ আজি এই ভাৰতীয় আন্দোলনৰ লগত সংগতি ৰাখি তেওঁলোকক শ্ৰদ্ধা নিবেদিছোঁ। অসমৰ বিভিন্ন প্ৰান্তত মুক্তিযুঁজাৰু আছে, তেওঁলোক ৰুগ্ন অৱস্থাত আছে আৰু সেয়ে আমি চৰকাৰক দৃষ্টিগোচৰ কৰাইছোঁ যে তেওঁলোকৰ যাতে ৰুগীয়া আৰু আৰ্থিক দৈন্যতাত ভোগা সেই পৰিয়ালবৰ্গ আৰু প্ৰবীণ মুক্তিযুঁজাৰুসকলক যাতে তেওঁলোকে আৰ্থিক সাহায্য দিয়াৰ ক্ষেত্ৰত কিছু পদক্ষেপ গ্ৰহণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, মৰিগাঁও সংবাদ।